Baru kok kalau tuh. Hai, tes lagi, Bi. Halo. Halo. Barang ki. Halo. Halo. Wah. Tat sa ta khai pela dhuniya ke ulai hisu. Aru e time tu ai khosa ke bahut beshi ta moja lage. Ya pas takaro pom nai ke hokol. Aru problem tu hoisile voltup tori pom tu goisile. Jadi apnalokor tenuka kiba kediba problem hoy e voltup ji gore ke press nulai. Tele ki koiba. मर्णिंग गाइज पुनः गलो नतुन भिडिओ लो और भिडिओ आरम्भि बनाय रांधनी बनी आसो रांधनी बेलेक् नए चाहे बनाई और बाकी मोबाइल भिडिओ एडिट कर बस बस्तु दरकार कल थे मोबाइल एक बारे चार्ज ना यार जी बोर्ड आए यह बोर्ड क्या कारेन्ट ना और फेनो चाह बाकी इतना चाह तो बनाए लो चाह तो बनाई यार स्टार्टिंग कर राइट तो आज कौन जाऊँ कि कथा सको चाहिए पा तो बोलो थको और आज भिडिओ आम इतार आरम्भ करूँ ने कि क्या जेने जी हमको दुखा दिन जी सचा खेत सा बनी आस बना लैस चाहपा दी से ना बिहार चाहपा तो बिहार मानता दीने और बाकी इनक चाह मैं थोड़ी चेचा हो गल कल बना चाह चेचा हो गल इतनाकुट और पावर बैंक चार्ज दी थे धुनक बहुत दरकारी बस्तु सौ बस्तु कि बहुत दरकारी बस्तु अफलैन नपा अनलैन आनी दें मिनि स्टोव मोर के कम घर और गेस चार आनी गेस एडा ना इतने मानी चाह बना और तीन आसे मैं एडक मेगी सेगी धुनिया बनाए खा पार मैं और एट गेसे बहुत धुनिया कम कर तक चाह तक खा पे धुनिया के ऊल्स और ये टाइम तो सचा के बहुत बेसि मजा लगे कारण मिहि मिहिके ठंडा बता मारि थके रोद नाथा और सबसे कि धुनिया लगे और बताजा लगे और मजा लगे और ये टाइम सैकल चलो मजा ही बेलेग ना राति मजा पाए ना दिन पाए ना आबलि ये रात टाइम तो मजा बेलेग सो दिल्ली अभिमुखे यहाँ दिल्ली आज प्राय 400 किलोमीटर कि आम दिन आढ़ लगे तो तार पास पाई जाएंगे दिल्ली अपना गई थको और चाय से आदिवासी आए आदिवासी आई पे चाले इतना पस चौकसन चुना और पस तो चौकखा बस्तु देखी आई क्या और ये चाय सजन तो आओ लेटेस्ट पस दी तो युक उपभोग कर गई आसो अकले इतना पाँच टका तो पम नाइकिया हो गल और प्रब्लेम तो हुई भल्टुप तो पम तो गई जी अपर तेनवा क्या के प्रब्लेम है यह भल्टुप जी गई थे प्रेस नोलाय तेल कि आमार तो एक बेलेग बस्तु ना कि मोर एक किट कि आसाल चेपेना आजार एडाल आसाले कि करूँ इतना भर सोम पे भल्टुपर आगत जी पॉइंट थके पकड़ दिल अकान कर दिल और टान कर दियार कारण कि हम इतना भल्टुप हवा तो जो ना इमार्जेन्सि जो अपना के प्रब्लेम है तेहले एने बस्तु अपना ठीक कर पड़े जी आम ठीक हो गल पम ना तार पास कि हल यहडाल भल्टुप तो बेहतर कारण यह फाटी गुस गल फाटी जाने आम करूँ हेक्सो ब्लेड एन आज मोर हेक्सो ये कटि ललो कटि आगत लगे लो ठीक हो गल मैं सोरा बस्तु एने बस्तु के अपना विपद सहय बस्तु लग रख राइड जाते और जी प्रब्लेम इतना सल्व हो गल तो सैकल आग चकाओ प्रब्लेम ऊपर ठीक हल इतना बेग चका ठीक हो गल इतना गई थकाय भल तो क्या चाहिए मोबाइल तो चार्ज ना अलग चार्जो दी ललो बाकी खा मैं मैं इतना एक पाले ना एन सर के पाए ताते क्या खाई चाह इन खाल तक दही मैं दही खालों और सभी खा गलू चाहिए ओभारब्रिज ऊपर ओभारब्रिज यार आम्भ बाकी रास्ता प्रथम ओभारब्रिज पा ना बार तार अलग दूर अहर पीछे आपको जियोर पेट्रोल पाम्पत सोमाल इतने धुनक पानी चानी भरा दिल पूरा एकदम चेचा पानी भरा दी चेचा पानी भरा कि हम दस पंद्रह मिनट पीछे आको ये गरम लगे जा तार पास ला ला गई आसो बतर तो एने मैंने रोद ना बरखुण ना देखे ना बतर तो रोद ना बरखुण ना कि गरम एट आए गरम तो ला ला गई आसो और आबल आपको भल्क चला पारि सब जोार सजी एफे एडम लगे आसपाले चार्जार यार भर पावर बैंक आए और डाटा केबुल सबरे आस मैं बी एस सी टाइप आईफोन गोटेटा डाटा केबुल आस खाली दो मोबाइल लगभगे कारण जो बाकी थी बाकी एक ना बनाक गई आसो यार दिल्ली 400 किलोमीटर आसे आज कि दूर कभार कर नजानो बरेली यार 150 किलोमीटर बरेली हम पागे सके आज कारण इतना 11 12 बजाय ना और गोटे दिन तो आसे कब लगे तो चाय देखो तो भाई यार दिल्ली आसे 429 किलोमीटर 9 तो कटि दिया 420 हल बो बाकी बरेली आसे 139 किलोमीटर कल 265 आज तर 139 आसेगे इतना यह कि शाहजहापुर 60 किलोमीटर और इसने आसो पेट्रोल पाम्पत पानी भरा लै पे कि एन दुकान विचार पागल गई एक दुकान एन ना गोटे अक खेती खेती दुकान बिल्कुल ना
যাও গৈ থাকো এই অলপ আগত দেখা নিচিনা লাগিছে লাইটটা দেখিছো তাতে কিবা থাকিব পাৰে যদি সেইখনে পাওঁ আৰু ভাল কথা যেনে তেনে আহি পালোহি এটা পেট্রোল পাম্প ৰ'দ ওলাই গ'ল চব পুৰা গৰমটো মানে ৰ'দটো ওলালে গৰম আৰু ৰ'দ নোলালেকে কিবা কৰি আহিব পাৰি ৰ'দটো ওলালে গৰম পুৰা আৰু আমি চাহা বনাই আনিছিলোঁ বিস্কুটৰ লগত তলে বিস্কুট বনাই আনিছিলোঁ এটা খাই বৈ লওঁ অকণমান ইয়াত আধা ঘণ্টামান ৰেষ্ট লওঁ ৰেষ্ট লৈ পেলাই গৈ আছোঁ আৰু যাব লাগিব 100 ওপৰত যাবলৈ আছে গৈ থাকিম কিন্তু ইয়াৰ পেট্রোল পাম্পবোৰ দেখিবলৈ বহুত ভাল লাগে বহুত ধুনীয়া ধুনীয়া কথা পেট্রোল পাম্পবোৰ গছ পুলি চুলি আৰু লো একদম পুৰা ধুনীয়াকৈ ৰাখে তো আমি যিটো পেট্রোল পাম্পত আছিলোঁ ইয়াত এটা পোহনীয়া বান্দৰ আছে চাব লাগিব বান্দৰ দেখুৱাম এইটো চাওক এইটো চাওক এইটো পোহনীয়া বান্দৰ হয় नहीं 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 डरो मत डरो मुझे बात लगे तो मैं पता नहीं हम साथ में बैठे हैं यहीं पे बैठो यहीं पे बैठो यहीं पे बैठो यहीं पे बैठो बजरंगी बजरंगी आओ बजरंगी ए बजरंगी मेरा नाम है बजरंगी ইয়াক বহুত সৰুতে আনি পেলাই ইয়াত পুহিছে বহুত সৰুৰ পৰা ইয়াৰ কাৰণ হ'ল কি ইয়াত মানে বহুত বান্দৰ আছিলে আৰু যেতিয়া সেই বান্দৰখিনি আঁতৰাব কাৰণে ইয়াক আনিলে আৰু ই যেতিয়া পৰা আহিলে সেই বান্দৰখিনি নাইকিয়া হ'ল মানে আৰু তেতিয়াৰ পৰা আছে ই সেইটো চব সৰু তো গাইজ তাক বিস্কুট এটা দিওঁ খাই নেখাই চাওঁ আহে নে নাই ওচৰলৈ চাম এতিয়া সেইটো হয় আহে নে নাই চাম ওচৰলৈ মানে গেল ভাল লাগিলে বান্দৰৰ লগত অকণমান খেলি ল'লোঁ খেলি পেলাই এতিয়া আকৌ যাওঁ বেগ চেগবোৰ চব খুলিবলগীয়া হ'ল তাক বিস্কুট দিবৰ কাৰণেও আমি কৰ্ণফ্লেক্সৰ পেকেট লৈ আহিছোঁ কৰ্ণফ্লেক্স পেকেট খাই ল'লোঁ আমি ভৰাই ল'লোঁ চব আমি য'ত মোৰ লেতেৰা হৈ যায় আকৌ চাফা কৰি যাব লাগিব আকৌ এতিয়া সামৰো সময়বিলাক গৈ থাকোঁ বহুতো যাবলৈ আছে 100 কিলোমিটাৰ যাবলৈ আছে যাবা নেকি নাজানে ব'লা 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 বহুত এটা বেছি দেৰিয়ে মানে এৰেষ্ট কৰিলোঁ আৰু তাৰপিছত আকৌ এতিয়া পুনৰ আমি যাবলৈ ওলাইছোঁ আৰু এতিয়া যাত্ৰা আৰম্ভ কৰিম ইয়াৰ পৰা কিমান দূৰ পাৰোঁ নাজানো ৰাতি 10টালৈকে চলাম প্ৰায় 6-7 ঘণ্টা চলাব পাৰিলোঁ আমি 7 কিলোমিটাৰ কভাৰ কৰিব পাৰিলোঁ আজিৰ দিনটোত আৰু 130 কিলোমিটাৰ হ'ব 130তকৈ ওপৰত যাব লাগিব কাৰণ 1300 কিলোমিটাৰ আছে ইয়াৰ পৰা লাডাখলৈ যিহেতু 9 দিনত আমি কভাৰ কৰিবলৈ চেষ্টা কৰিব লাগিব আৰু তাতো ওপৰত অলপ টাইম লাগিব সেইকাৰণে এইকেইটা দিন অলপ কমপ্লিটটো সোনকালে কৰিব লাগিব ঠিক আছে চাই থাকোঁ চাইকেল সম্ৰাকৰ ৰেডি হৈ গ'ল বস্তু য'ত ত'ত পৰিছিলে দেখিছিলে আকৌ এতিয়া গৈ আছোঁ পাগলৈ গৈছোঁ খাবলৈ বস্তু বিচাৰি ইয়াত চবতে অকল চিংৰা আৰু ব্ৰেড চপ আৰু কচুৰি খাই বহুত মজা লাগে কেদাৰনাথতো খাইছিলো এতিয়াও খাই যাম মানুহ পুৰা দমো গ'ল চব উঠাই গ'ল জলে জলে ধেৰ চক আলুটো খাই টেষ্টি লাগে ভাই আমাৰ গগৈদায়ো লৈছে আলু খাই ল'লোঁ আৰু কথা নহয় এটা ৰোল টাইপৰ ৰোলটো একদম খাবলৈ বকোৱাচ ভাল নহয় আলুটো খালোঁ আপোনালোকক আৰু এটা কথা কৈ দিছোঁ যে এই জেগাটো বুলি নহয় ইউপিত মানে এই যিটো আপোনালোকে দেখিলে আলুটো সেইটো ইয়াত ফেভাৰিট হয় ইয়াত মানে এইটো পায়েই এইটোৱে চৰ্টি মেইন আৰু আলু দোকানখন পূৰা ভিৰ হৈ আছে মানে এইটো ইয়াত কেদাৰনাথতো খাইছোঁ খায়ো বহুত বেছি ভাল লাগে চিম্পুল হয় কিন্তু বহুত টেষ্টি ইয়াত এক্সট্ৰাকৈ আমলেটো খাব পাৰে আপুনি যদি কয় আমলেটো বনাই দিব এক্সট্ৰাকৈ আৰু যিটো আমলেট বনাই আছে দুটা আমলেটত 25 টকা ইয়াত চাওক বনাই আছে দুটা আমলেট খাওক 25 টকা ইয়াত মানে এনেকুৱা বস্তুবোৰে পায় এইফালে আলু এইফালে আমলেট বেশ আহি আছিলোঁ তাৰপৰা আলু খাই পেলাই আৰু তাৰপিছত এনেকুৱা এটা ধুনীয়া পৰিৱেশ পালোঁ মজা লাগিলে কিবা এটা চাই এইফালে গছগছক মানে সেইকাৰণে ৰ'লোঁ মেলিলোঁ দুই কপি ফটো মাৰিলোঁ ইনষ্টাগ্ৰামত পষ্ট কৰিব লাগিব কাৰণ
আর আপোনালোকে ইনস্টাগ্রাম একাউন্ট নাই যদি সাবো পারে ইনস্টাগ্রাম ইউটিউব দুইটা মোৰ একে হয় নাম এনালাইজ সচিন আৰু বহুত প্ৰশ্ন এনালাইজ মানে কি এনালাইজ মানে হৈছে নেচাৰ লভাৰ আৰু এস মানে হৈছে সচিন মানে এনালাইজ নেচাৰ লভাৰ সচিন সকলে চেনেলটো সাবস্ক্রাইব কৰিব আৰু ইনস্টাগ্রাম একাউন্টটো ফলো কৰিব আৰু ফেসবুকতো আছে সচিন সৈকিয়া বুলি যদি কোনোবাই ফেসবুকো চাই বেছিকে ফেসবুকো চাব পাৰে আৰু এতিয়া আমি গৈ আছো বতৰটো বৰ ভাল নহয় এবাৰ সব কোলা হৈ আহিছে সেইকাৰণে যিমানে পাওঁ সোনকালে যাব লাগে কাৰণ ইয়াত ৰবলৈ একো জেগা নাই যদি বৰষুণ আহে আমি ফচি যাম গাইজ বৰষুণ আহিলে বুলি ৰেইনকোটটো পিন্ধি ল'লোঁ বৰষুণ আহিলেও বাৰু কিন্তু আকৌ এতিয়া ৰেইনকোট পিন্ধি পেলাই ওলাইছিলোঁ আৰু বৰষুণতে কেৰিলে সেইকাৰণে এইটো পিন্ধি ল'লে কি হয় ভিতৰটো পূৰা ঘামি যায় সেইকাৰণে খুলি লওঁ আমাৰো সকল দিয়া গৈ আছোঁ এখন ভাবি যাব ওপৰত আছে একদম পূৰা খালি ইয়াত গাড়ীৰ সংখ্যাটো কম বাৰু যাবলৈ ভাল কিন্তু দুইফালে মানে পথাৰ আহিব ইমান মুকলি ৰাস্তা একদম পূৰা পটককৈ ছাইনবোৰ্ডখন দেখিলোঁ লখিমপুৰ লিখা আছে মই ভাবিলোঁ অকল লখিমপুৰতে আহি গ'লোঁ নি তাৰপৰা দেখিলোঁ অঁ সেয়া লখিমপুৰ নহয় এয়া বেলেগ লখিমপুৰ কোনে লখিমপুৰ এতিয়া আকৌ আহিছোঁ পেট্ৰল পাম্পত পানী ভৰাই ল'লোঁ এতিয়া চাহ একাপ খোৱালোঁ বহুত দিন মানে ইয়াৰ চাহ খোৱা নাই আমি নিজৰ চাহ একা খাই ইয়াৰ টেষ্ট পাহৰি গৈছোঁ সেইকাৰণে কাৰণ বেয়া হ'লেও ভাল হ'লেও চাহ একাপ খাই নহ'লোঁ এইবাৰ আকৌ চাহ নাই তাত সোমালোঁ তাত বোলে চাহ নাই মানে মানে এখনতো চাহ পোৱাই নাই আৰু ৰাতিপুৱা বিচাৰিলেও খাবলৈ এটা পালোঁ এতিয়া চাহ বিচাৰিছোঁ পোৱা নাই কিন্তু হ'ব আৰু দেই চাৰে ছটামানৰ পৰা বিচাৰি চাহ এতিয়া 9:15 পাইছোঁ সেইখনত ধাবা এখন আছিলে ধাবাখনতে বহি আছোঁ বহি পেলাই চাহটো এইফালে বনাই আছে 9:15 পাইছোঁ মানে টোপনি টোপনি লাগি গ'লগৈ 6:30 পৰা ভাবকচোন 6:30, 6:30, 7:30, 7:30 তিনি ঘণ্টা ৰাস্তাটো চাহ বিচাৰিছোঁ আহি পাইছোঁ ফ্লাক্সৰ চাহো এৰাই হ'ল বনাবলৈ জেগা নাই কি ক'ব ইয়াত একদম মানে পকটীয়া জেগা এটাত আহি আছে 1 নম্বৰ পকটীয়া জেগা মানে এনেকুৱা লাইফত এনেকুৱা ৰাস্তা দেখা নাই পকটীয়া আৰু মানে কি ক'ম আৰু মানে কোনো ভাষা নাই মোৰ ইমানটো আহিলোঁ এনেকুৱা জেগা পোৱা নাছিলোঁ মানে এই জেগাতে এনেকুৱা একদম পকটীয়া ভাল জেগা থাকিলে বেয়া জেগা থাকে বুলি কয় সেইটো বেয়া একদম বেয়া মানে তো গাইছ একেবাৰে পৰঠা এটাও খাই ল'লোঁ আলু পৰঠা 50 টকা ইয়াত প্লেট মানে আলু পৰঠাটো এপাক চব্জি আছে আৰু আলু পৰঠাটো আৰু আগতো সোধামতেতো চব্জিও নাছিলে ইয়াত চব্জি আছেই আৰু বাকী চাহ খাই গ'ল সেই দেৱাশীষ বহি আছে ইয়াত খাই লওঁ খাই আগলৈ যাম আকৌ ৰাস্তা কি কথা একো নাজানো এখনতে সোমালোঁ যিহেতু এটা বাকী খাই লওঁ আৰু কাৰণ আগত পাবও পৰা নাপাব সেইকাৰণে এটা খাই পেলাই গৈ আছোঁ আহি আছোঁ তাত চাহ খালোঁ পৰঠা খালোঁ তাৰপিছত আহি আছোঁ আৰু এতিয়া টাইম হৈছে চব 11:40 আৰু এতিয়া আছোঁ আমি এখন ভাবি যাওঁ ওপৰত এয়া গৈ আছে ইয়াত মানে এনেকুৱা চেঁচা বতাহ মাৰি আছে নহয় গৈ মজা লাগিছে চাহটো খাই লৈ টোপনিটো ভাগি গ'ল বাৰু কিন্তু অলপ অলপ ভাৱ এটা আছে অলপতো যাওঁ 12টালৈকে কোবাজি থাকিব পাৰোঁ তেতিয়া ৰৈ দিম চাওঁ কিন্তু গৈ ভাল লাগিছে খালি অভাৰব্ৰিজখন উঠাওঁতে অৱস্থা কৰা হৈছে ঠিক আছে তো গাইছ আহি পাই গ'লোঁ এটা পেট্ৰল পাম্প ভাৰত পেট্ৰল পাম্প আৰু ভাবিছোঁ আজি ইয়াতে ৰেষ্ট লওঁ মানে এতিয়া ৰেষ্ট ভাবোঁহে সদায় কিন্তু সদায় বেলেগ এটা হৈ যায়গৈ সদায় ভাবোঁ 2-3 ঘণ্টা কৰিম কিন্তু ৰাতি পোৱা যায় আৰু ইয়াতে কিবা এটা কৰিব লাগিব এই ৰাস্তাটো মানে বৰ এটা ভাল হাবি দুইফালে সেইকাৰণে ৰাতিপুৱালৈ অলপ ৰ'ব লাগিব এতিয়া পাইছে 12টা 12টা বজাত নাযাওঁ হয়তো 3-4টালৈকে যদি ৰ'ব পাৰোঁ আমি ইয়াতে ৰওঁ তাৰপিছত গৈ থাকিম খাই বৈ আহিলোঁ এতিয়া একদম মুখকৈ আছে সেইবোৰ প্ৰব্লেম নাই খালি অলপ টোপনি ধৰি আছে তো বাকী আজি ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিছোঁ কি হয় জানিবৰ কাৰণে নেক্সট ভিডিঅ'লৈ ৱেইট কৰক নেক্সট ভিডিঅ' আহি আছে অতি সোনকালে আপোনালোকে চাবলৈ পাব বাকী আজি ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিছোঁ যদি ভাল লাগিলে এটা কমেণ্ট কৰিব আৰু যদি আপোনালোকে বিচাৰে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব ঠিক আছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই এতিয়া বজালৈকে ৰেষ্ট কৰি লৈছোঁ গম পাই এটা পেট্ৰল পাম্পৰ এখন বিছনাৰ ওপৰত বিছনাখনত না কিবা কাপোৰ আছে না কিবা কেবেজ আছে নাই কিবা গাৰু আছে জাষ্ট 2 ঘণ্টা 1 ঘণ্টা কাৰণে অকণমান মানে পৰি দিছোঁ আৰু এইফালে আছে চক আকাশখন আকাশৰ তলত আমি দুটা শুই আছোঁ কি যে জীৱন কি যে পৰিৱেশ কিন্তু ভাল লাগিছে বেয়া লগা নাই কিন্তু দেই সঁচা কথা ক'বলৈ গ'লে ভাল লাগিছে কাৰণ চক কেলৈ ভাল লাগিছে এইবোৰ বস্তু অকল আজি পাইছোঁ কাইলৈ পাৰিম বা আৰু 15 দিন পাম তাৰপিছত এইবোৰ বস্তু নাপাওঁ আৰু আকৌ আৰামৰ জীৱন কিন্তু উপভোগটো কৰি চাব পাৰোঁ ন আমি লাইফটো চলাই কেনেকুৱা আমাৰ নিচিনা কোনো মানুহ জীয়াই আছে আমি বিচনাত শুইছোঁ ফেনৰ তলত শুইছোঁ এ চি ৰুমত শুওঁ কিবা কৰোঁ কিন্তু কিছুমান মানুহ এনেকৈ আছে ন তাৰপিছত তাহাঁতৰ লাইফটোনো কেনেকুৱা উপভোগ কৰিছে আচলতে কিন্তু এটা কথা মনত আনন্দ আছে ভাল লাগে চাই থাকিব সদায় ভিডিঅ'বোৰ লাইক কৰিব কমেণ্ট কৰিব আৰু আমি ধুনীয়াকৈ এতিয়া শুই লওঁ অকণমান দেৰি তাৰপিছত ওলাই যাম 3টা বজাত এয়াই কি বুলি কয় জীৱন